পোৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰলৈ আজিৰ এই ভিডিঅ'টো প্ৰস্তুত। ইয়াৰ ভিতৰত সকলোতকৈ গুৰুত্বপূৰ্ণ খবৰটো হ'ল, যিসকল মহিলাৰ একাউণ্টত 500 টকাকৈ সোমাইছে সেই টকাটো যদি উঠাই নলয় তেন্তে সেই টকাটো আকৌ ঘূৰি যাব নেকি? আজিৰ ভিডিঅ'টোৰ সৈতে আপোনালোকক সবিশেষ জনাম, আপোনালোকে ওৰা বাতৰি কাণত নল'ব। বন্ধুসকল, পলম নকৰি আহক আজিৰ ভিডিঅ'টো বিস্তাৰিতভাৱে আলোচনা কৰোঁ। বন্ধুসকল, আজিৰ প্ৰথম খবৰটো হ'ল, দৰিদ্ৰ লোকক সাহায্য দি চেলফি ল'লে হ'ব লাগিব শাস্তিৰ সন্মুখীন। কোনে ক'লে এই সিদ্ধান্ত? স্বাভাৱিকতে দৰিদ্ৰ লোকক সাহায্য দিয়াৰ নামত চেলফি তোলাৰ লোকসকলে সামাজিক দূৰত্ব বজাই ৰখাৰ নিয়ম উলংঘা কৰিছে। সেয়েহে দৰিদ্ৰ লোকক সহায় কৰাৰ সময়ত তেওঁলোকৰ সৈতে চেলফি তোলাৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছে ৰাজস্থানৰ কোটা জিলা প্ৰশাসনে। জিলাখনৰ জিলা প্ৰশাসনে স্পষ্ট কৰি দিছে যে চেলফি তোলাৰ সময়ত বহু লোকে সামাজিক দূৰত্ব বজাই ৰখাৰ কথাটো পাহৰি গৈছে। সেয়েহে চেলফি তোলাত জিলা প্ৰশাসনৰ ফালৰ পৰা নিষেধাজ্ঞা জাৰি কৰা হৈছে। লকডাউনৰ সময়ত বহু লোকে দৰিদ্ৰ লোকক খোৱা সামগ্ৰী দিছে বা কেতিয়াবা দৰিদ্ৰ লোকজনক ফল মূল দান কৰিছে, কিন্তু সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এনে হাজাৰ বিজাৰ ছবি, য'ত দেখা গৈছে যে কাৰোবাক সাহায্য কৰিবলৈ গৈ ছবি উঠাটোহে যেন মুখ্য হৈ পৰিছে। ইয়াৰ ফলত দান কৰা দৰিদ্ৰ লোকসকলে সন্মুখীন হ'ব লগা সমস্যাৰ কথা কোনেও চিন্তা কৰা নাই। মহামাৰীৰ এই কৰাল ত্ৰাহৰ মুহূৰ্তত ছবি তোলাৰ সময়ত সামাজিক দূৰত্ব বজাই ৰখাৰ বিষয়টো এৰাই চলা হৈছে। স্বাভাৱিকতে একাংশ লোকৰ ছবি তুলি দান দিয়াৰ উৎসাহী প্ৰৱণতাই কৰোণা ভাইৰাছত সংক্ৰমণৰ সংখ্যাও বৃদ্ধি কৰিছে। ছ'চিয়েল মিডিয়াত নিজকে তুলি ধৰাৰ বাহনাই কৰোণা ভাইৰাছ প্ৰতিৰোধত বাধাৰহে সৃষ্টি কৰিছে। এনে এক পৰিস্থিতিত ৰাজস্থানৰ কোটা প্ৰশাসনে এক দৃষ্টিমূলক সিদ্ধান্ত গ্ৰহণ কৰিছে। কোটা জিলা প্ৰশাসনে স্পষ্ট কৰি দিছে যে দৰিদ্ৰ লোকসকলক সাহায্য দিয়াত কোনো বাধা নাই। পিছে খাদ্যবস্তু দান দিয়াৰ সময়ত কোনো কাৰণতে চেলফি তুলিবলৈ দিয়া নহ'ব। তদুপৰি দান দিয়াৰ সময়ত লোকসকলে নিয়ম অনুসৰি সামাজিক দূৰত্ব বজাই ৰখাটো বাধ্যতামূলক। প্ৰশাসনৰ স্পষ্ট মত যে দান দিয়ক কিন্তু দেখুৱাই নহয়। সৰ্বত্ব এতিয়া কৰোণাৰ্তা। ৰাজ্য চৰকাৰলৈ বিশেষ আহ্বান প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ। কৰোণা ভাইৰাছ মহাসংক্ৰমণ আৰু লকডাউনৰ সময়ছোৱাত ৰাজ্য চৰকাৰলৈ কেতবোৰ আহ্বান জনালে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আহ্বান কৰিলে সৰ্বদলীয় বৈঠকৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ক'লে, বৰ্তমান উদ্ভৱ হোৱা জটিল পৰিস্থিতিৰ বিষয়ে আলোচনা কৰিবলৈ চৰকাৰে অতি পলমে এখন সৰ্বদলীয় বৈঠক অনুষ্ঠিত কৰক। সৰ্বদলীয় বৈঠকৰ আহ্বান জনাই গগৈয়ে ৰাজ্য চৰকাৰক এক সামূহিক আঁচনি ল'বলৈ অনুৰোধ জনালে। প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈয়ে ক'লে, দৈনিক মজদুৰ, কৃষক শ্ৰমিক, পশুপালন, মীন পালন, চাহ মজদুৰ, ঠেলাৱলা, ৰিক্সাৱলা আদিৰ লগতে দুখীয়া দৰিদ্ৰ সীমাৰেখাৰ লোকসকলৰ সাহায্যৰ বাবে ৰাজ্য চৰকাৰে অনতিপলমে গ্ৰহণ কৰক এখন সম্পূৰ্ণ আঁচনি। ৰাজ্যখনে সন্মুখীন হ'বলগীয়া সাম্ভাব্য অৰ্থনৈতিক সংকটৰ মুখামুখি হোৱাৰ বাবে চৰকাৰে ৰাজ্যখনৰ লগতে দেশৰ বিভিন্ন ক্ষেত্ৰত বিশেষজ্ঞসকলৰ লগত বৃহৎ আলোচনা কৰি এখন একশ্যন প্লেন প্ৰস্তুত কৰক। সাম্ভাব্য অৰ্থনৈতিক সংকটৰ মোকাবিলা কৰিবলৈ অসম চৰকাৰৰ কৃষি বিভাগ, পশুপালন বিভাগ, যোগান বিভাগ আদিয়ে যিধৰণৰ কৃপতাৰে যাৱতীয় ব্যৱস্থা আৰু আঁচনি গ্ৰহণ কৰিব লাগিছিল তাক গ্ৰহণ কৰাত ব্যৰ্থ হৈছে। এই মন্তব্য আগবঢ়াইছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। উৰা বাতৰি বিশ্বাস নকৰিব। বেংকত ইমান কিয় ভিৰ কৰিছে আপোনালোকে? পুলিচ প্ৰশাসন তথা সচেতন ৰাজ্যেও ৰোধ কৰিবলৈ টান হৈ পৰিছে। বেংকৰ টকা সোমোৱাৰ পাছত কোনেও টকা ঘূৰাই ল'ব নোৱাৰে। এই বিষয়টো চিন্তাৰ বিষয় হৈ আছে। চি এছ পিবিলাক ঘূৰি ফুৰা কাৰণে গোটেই অসমতে লকডাউনটোত অলপ শিথিল হোৱা আমি দেখা পাইছোঁ। টাস্ক ফৰ্চৰ মিটিং এতিয়া বহি আছে। মই অলপ আগতে তেওঁলোকক ফোন কৰিছিলোঁ যে এই বিষয়ত আপোনালোকে সিদ্ধান্ত এটা লওক, লাগিলে আমি ঘৰে ঘৰে গৈ পইচাটো দি থৈ আহিব পাৰোঁ নেকি, তেওঁলোক নহাকৈ বেংকত, তেনেকুৱা এটা ব্যৱস্থা কৰাৰ কাৰণে। এই কথাটোৱে খুব বেয়া কথা। এবাৰ বেংকৰ খাতাত সোমোৱা টকা উভতি নাযায়। গতিকে ৰাইজক মই অনুৰোধ কৰিম যে আপোনালোকক বিভিন্ন মানুহে অপপ্ৰচাৰ কৰি থাকিব, কাৰো অপপ্ৰচাৰ নুশুনিব। যিখিনি জৰুৰী কথা ক'ব লাগে সেইখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়া বা মই বা আমাৰ মুখ্য সচিবে আমি কৈ আছোঁ, বেলেগৰ কথা আৰু শুনিব নালাগে।